নমস্কার, আপনালোক সকলকে মোর ইউটিউব চ্যানেল ডিপি ইনফো ইনগাইডর এই গুরুত্বপূর্ণ ভিডিওটিলে স্বাগতম জানাইছো। স্যার বাইদেউ সকল, আমার বিদ্যালয় সমূহত অতিরিক্তভাবে আর বাধ্যতামূলকভাবে একোটাকৈ বিশেষ ক্লাস লওয়ার সন্দর্ভত এক বিশেষ নির্দেশনা আহিছে আর প্রতিখন বিদ্যালয়তে একোজনকৈ নোডেল টিচার নমিনেট করিবৰ কাৰণেও এক বিশেষ নির্দেশনা আহিছে। গতিকে এই ভিডিওটোত সেই গুরুত্বপূর্ণ নির্দেশনার ইনফরমেশনখিনি চমুকৈ জানাবলৈ চেষ্টা করিম। আশা করছো আপনাদের ভিডিওটি শেষলৈকে চাব আর ভিডিওটির ইনফরমেশনখিনি সকল শিক্ষক বন্ধু বান্ধবীর শেয়ার করব যাতে সকলে এই বিষয়ে জ্ঞাত হব পাৰে। তেনেহলে আহকচোন ভিডিওটির মূল কথাখিনি আগবাহু। বাইদেউসকল, এইখন হৈছে সমগ্র শিক্ষার তরফৰ পৰা প্রতিখন জিলার ডিস্ট্রিক্ট মিশন কোঅর্ডিনেটর সকললৈ প্রেরণ করা এখন অত্যন্ত গুরুত্বপূর্ণ চিঠি। এই চিঠিখন বিশেষকৈ স্পোর্টস গ্রান্ট আর ফিজিক্যাল গ্রান্টসমূহ রিলিজ করার সন্দর্ভত প্রতিখন জিলালৈ প্রেরণ করা হৈছে। এতিয়া এই স্পোর্টস গ্রান্টসমূহ ক্রয় করার সন্দর্ভত কেইটামান বিশেষ গাইডলাইন এই চিঠিখনৰ লগত গাঁথি দিয়া হৈছিল। সেইকেইটাৰ বিষয়ে ইতিমধ্যে কালি থুলমূলকৈ জানিবলৈ দিয়া হৈছিল যদিও আমাৰ চেনেলৰ ভিডিঅ'ৰ জৰিয়তে ইয়াত কেইটামান মেণ্ডেটৰী কথা উল্লেখ কৰিছে যিকেইটা অত্যন্ত গুৰুত্বপূৰ্ণ। গতিকে এই ভিডিঅ'টোত সেই কথাখিনি জনাবলৈ চেষ্টা কৰিম। আহকচোন সেই কথাখিনি আমি জানো। এই গাইডলাইনসমূহৰ ছয় নম্বৰ পইণ্টত কোৱা হৈছে, ওৱান ৰেছপনচিবল নডেল টিচাৰ মাষ্ট বি নমিনেটেড এণ্ড গিভেন দ্য ৰেছপনচিবিলিটি টু টেক কেয়াৰ অফ দ্য ইকুইপমেণ্টছ এণ্ড টু মেইনটেইন দ্য ষ্টক পজিশ্যন অফ স্পৰ্টছ ইকুইপমেণ্ট ইন এভৰি স্কুল। অৰ্থাৎ প্ৰতিখন বিদ্যালয়তে একোজনকৈ নডেল টিচাৰ নমিনেট কৰিব লাগিব আৰু তেখেতৰ ৰেছপনচিবিলিটি হ'ব এই খেলৰ সামগ্ৰীসমূহ মেইনটেইন কৰা আৰু এই খেলৰ সামগ্ৰীসমূহৰ ষ্টক পজিশ্যনটো লক্ষ্য কৰি সেইবিলাক মেইনটেইন কৰাটো। ইয়াৰ পাছত কোৱা হৈছে, আঠ নম্বৰ পইণ্টত কোৱা হৈছে, প্ৰকিউৰমেণ্ট অফ চেছ বোৰ্ড ইণ্টাৰনেশ্যনেল লেভেল ইজ মেণ্ডেটৰী ফৰ অল স্কুলছ। অৰ্থাৎ ইণ্টাৰনেশ্যনেল লেভেলৰ যি চেছ বোৰ্ড আছে সেই চেছ বোৰ্ড ক্ৰয় কৰাটো প্ৰতিখন বিদ্যালয়ৰ বাবে মেণ্ডেটৰী বুলি কোৱা হৈছে। এঘাৰ নম্বৰ পইণ্টত কোৱা হৈছে, হেইট ৱেইট মেজাৰমেণ্ট ইকুইপমেণ্ট ষ্টপ ৱাটছ কম্পালচৰিলি টু বি পাৰ্চেছড এজ পাৰ নিড বাই ইচ স্কুল। অৰ্থাৎ বিদ্যালয়খনৰ প্ৰয়োজন অনুসাৰে উচ্চতা ওজন জোখা যন্ত্ৰসমূহ আৰু ষ্টপ ৱাটছ কম্পালচৰিলি ক্ৰয় কৰিবৰ কাৰণে কোৱা হৈছে। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো তেৰ নম্বৰ পইণ্টত কোৱা হৈছে, ওৱান স্পৰ্টছ পিৰিয়ড ইজ টু বি ইনক্লুডেড ইন পাৰ ডে ৰুটিন ইন অল স্কুলছ। অৰ্থাৎ সকলো বিদ্যালয়তে আমাৰ বিদ্যালয়সমূহত যি শৈক্ষিক দিনপঞ্জী মতে ৰুটিন অনুযায়ী পাঠদান কৰি অহা হৈছে সেই ৰুটিনত এটা বিশেষ ক্লাছ অন্তৰ্ভুক্ত হ'ব এতিয়াৰ পৰা আৰু সেই ক্লাছটোত কি কৰিব লাগিব, স্পৰ্টছ আৰু ফিজিকেল ক্লাছসমূহ কৰিব লাগিব। অৰ্থাৎ আমাৰ বিদ্যালয়ৰ ৰুটিনত অতিৰিক্তভাৱে স্পৰ্টছ পিৰিয়ড এটা অন্তৰ্ভুক্ত হ'ব। ইয়াৰ উপৰিও এই গাইডলাইনসমূহত কোৱা হৈছে বিভিন্ন পৰ্যায়ত জিলা পৰ্যায়ত আৰু ব্লক পৰ্যায়ত এই স্পৰ্টছ গ্ৰাণ্টসমূহ যাতে প্ৰপাৰ ইউটিলাইজেশ্যন হয় তাৰ কাৰণে বিশেষ কমিটি গঠন কৰা হ'ব আৰু তেওঁলোকে এই গোটেই দিশটো চোৱা চিতা কৰিব। গতিকে মেণ্ডেটৰী কথাখিনি এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ ইনফৰ্মেশ্যনখিনিৰ পৰা আপোনালোকে উপকৃত হ'ব। যদিহে উপকৃত হোৱা বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, লগতে এই সন্দৰ্ভত আপোনালোকৰ মন্তব্যও প্ৰকাশ কৰিবলৈ নাপাহৰিব। শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।